নমস্কাৰ আসাম টেকটকছৰ দৰ্শকসকলক মই কিদাই স্বাগতম জনাইছোঁ আৰু এই মুহূৰ্তত লৈ আহিছোঁ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 29 আগষ্ট আৰু আজি ভাৰতৰ লগতে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা এনেধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে আসাম টেকটক চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। তো বন্ধু বান্ধৱীসকল, আহক আজি গুৰুত্বপূৰ্ণ খবৰকেইটা আৰম্ভ কৰোঁ। দৰ্শকসকল, এই মুহূৰ্তৰ সবাতোতকৈ ডাঙৰ খবৰটো হৈছে গৌৰৱ গগৈ জয়ে খল ঠেকত পেলাইছে এবাৰ হিমন্ত বিশ্ব শৰ্মাক। হতাশগ্ৰস্ততাত ভুগিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। আভ্যন্তৰীণ বিদ্ৰোহে 2026ত বিজেপিলৈ মাতিব বিপদ, সেয়েহে সাম্প্ৰদায়িক ৰাজনীতি কৰাত নামিছে মুখ্যমন্ত্ৰী। ৰাজনৈতিক নেতাৰ গাদী দখলৰ কুচক্ৰান্ত ব্যৰ্থ কৰিব ৰাইজে। হিন্দু মুছলমান সদায়ে ভাই ভাই হৈ থাকিব, ধৈৰ্যশীল হওক অসমৰ সংখ্যালঘুসকল। সংখ্যালঘুসকল সংযমী হ'লেহে পতন হ'ব বিজেপি চৰকাৰৰ। সংখ্যালঘুক উত্তেজনামূলক মন্তব্যৰ পৰা বিৰত থাকিবলৈ আহ্বান। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক সমালোচনা এবাৰ চেয়াৰমেন আলী আহমেদৰ। পৰৱৰ্তী বিগ ব্ৰেকিং নিউজটো হৈছে এতিয়াৰ পৰা কেইবাটাও কাম কৰিব নোৱাৰিব আপুনি। 163 ধাৰা জাৰি কৰি 16টা কামত প্ৰশাসনে জাৰি কৰিলে নিষেধাজ্ঞা। কোনো ব্যক্তিৰ ব্যৱসায়িক প্ৰতিষ্ঠান কাৰ্যালয়ৰ পৰা ল'ব নোৱাৰিব চান্দা। গুটখা পাণ মচলাকে ধৰি ধপাতজাতীয় সামগ্ৰী বিক্ৰীত বাধা আৰোপ। সাম্প্ৰদায়িক উত্তেজনা বিয়পাব পৰা সমদল প্ৰতিবাদী সভা ধৰ্ণাতো নিষেধাজ্ঞা আৰোপ। ইয়াৰ লগতে ৰাষ্ট্ৰীয় ঘাইপথত 5 বা তাতোধিক ব্যক্তি সমবেত হ'ব নোৱাৰিব আৰু লগতে অনুমতি অবিহনে ৰাজহুৱা সভা সমদল আদি অনুষ্ঠিত কৰিব নোৱাৰিব। আয়ুক্ত কাৰ্যালয়ৰ 100 মিটাৰৰ ভিতৰত ভিৰ ধৰ্ণা আদি কৰিব নোৱাৰিব। ৰাজহুৱা স্থানত কোনো ব্যক্তিয়ে অস্ত্ৰ শস্ত্ৰলৈ ঘূৰিব নোৱাৰিব। লগতে ধনুকাৰ চোকা সঁজুলি দা ডেগাৰ আদি লৈও ফুৰাব নোৱাৰিব। সমান্তৰালকৈ দেৱাল লিখন আদিতো আৰোপ কৰা হৈছে বাধা। তামোলপুৰত জিলা প্ৰশাসনে শেহতীয়া পৰিস্থিতিক লৈ কেতবোৰ নিষেধাজ্ঞা আৰোপ। জিলা দণ্ডাধীশ বিদ্যুৎ বিকাশ ভাগৱতীয়ে তামোলপুৰত জাৰি কৰিলে বিএনএছএছৰ 163 ধাৰা। জিলাত আৰু ৰঙীয়া তামোলপুৰ ভূটান 27 দি ৰাষ্ট্ৰীয় ঘাইপথত নিষিদ্ধ সমদল ৰেলী। এইবাৰ বেদখলকাৰীৰ নিষ্ঠাৰ নাই, মিয়া খিলঞ্জীয়া বিতৰ্কৰ মাজত এই উচ্ছেদৰ জাননী জাৰি। মাইকযোগে প্ৰশাসনে জাৰি কৰিলে উচ্ছেদৰ ঘোষণা। চৰকাৰী মাটি দখল কৰা লোকক ৰেহাই নিদিব প্ৰশাসনে। আনহাতে দয়া নাই ক্ষমা নাই নীতিৰে চলিব বুলডজাৰ। চৰকাৰী মাটিত অবৈধভাৱে ঘৰ সজা খেতি কৰা লোকলৈ শেষ সকিয়নি। শীঘ্ৰেই ঘৰ খালী কৰাৰ নিৰ্দেশ দিলে প্ৰশাসনে। সোণাপুৰ ৰাজচক্ৰ অন্তৰ্গত কেইবাটাও প্ৰান্তত চলিব উচ্ছেদ। মিয়া খিলঞ্জীয়া বিতৰ্কৰ মাজতে উচ্ছেদৰ জাননী জাৰি। পতন হ'ব হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ। যিকোনো মুহূৰ্ততে ভাঙিব হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰ। হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰখন অস্থিৰ হৈ পৰিছে। ক্ষমতাত থাকিলে গম পোৱা যায় চৰকাৰ কিমান দিন চলিব। আনহাতে মুখ্যমন্ত্ৰীয়ে গম পাইছে যে তেওঁৰ চৰকাৰ বেছিদিন নিটিকে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে দিছপুৰ থানাত এজাহাৰ দাখিল বিৰোধী ঐক্য মঞ্চৰ। সাম্প্ৰদায়িক মন্তব্যৰ অভিযোগত মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে এজাহাৰ। দিছপুৰ থানাত উপস্থিত ভূপেন বৰা, লুৰিণজ্যোতি গগৈ আৰু অজিত ভূঞা। এজাহাৰ দিবলৈ উপস্থিত ৰকিবুল হুছেইন, দেৱব্ৰত শইকীয়াও। বিৰোধী ঐক্য মঞ্চৰ বৈঠকত লোৱা হৈছিল সিদ্ধান্ত। মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে অসম অশান্ত কৰাৰ অভিযোগ আনিছিল বিৰোধী ঐক্যই। মুখ্যমন্ত্ৰীক বৰখাস্তৰ বাবে ৰাজ্যপালৰ জৰিয়তে ৰাষ্ট্ৰপতিক জনাব আহ্বান। মিয়াখেদাক লৈ কিয় কষ্ট দিয়া হ'ল অসমৰ মিয়াক? মিয়াখেদাক লৈ সৰব অসমৰ বুদ্ধিজীৱী। অসমত আন এক ভয়াৱহ আন্দোলনৰ আশংকা। মুখ্যমন্ত্ৰীয়ে অসাংবিধানিক কাম কৰিছে, কিয় জেললৈ যোৱা নাই মুখ্যমন্ত্ৰী? বিদেশী বুলি প্ৰমাণ নোহোৱাকৈ কিয় খেদিব মিয়া? কিয় কষ্ট দিয়া হ'ল মিয়াসকলক? মুখ্যমন্ত্ৰীয়ে উচতনি দিয়াৰ অভিযোগ বুদ্ধিজীৱী হীৰেণ গোহাঁই। সদনত অখিল গগৈক চূড়ান্ত অপমান। শাসকীয় দলৰ বিধায়কৰ মুখত অসংযত কথা সদনৰ মজিয়াক। তাক লুঙি ধৰি উলিয়াই দিয়ক বুলি সম্বোধন অখিল গগৈক।
শাসকীয় দলৰ বিধায়কৰণে আচৰণ সদনৰ মজিয়াত সেই কথাত হাঁহি থাকিল মুখ্যমন্ত্ৰীৰ লগতে কেইবাগৰাকীও মন্ত্ৰী মনে মনে থাকিল বিধানসভাৰ অধ্যক্ষও অসমক ভাবুকি দিবলৈ আপোনাৰ শাসক কেনেকৈ হ'ল মমতাক হিমন্ত বিশ্ব শৰ্মাৰ সকিয়নি অসমক ভাবুকি দিয়াৰ শাসক কেনেকৈ কৰিলে ৰঙা চকু নেদেখুৱাব অসমক এইবাৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এইদৰে সতৰ্ক কৰি দিলে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীক জাতিগত প্ৰমাণ পত্ৰ ভুৱা মহবুবুল হকৰ গোচৰ তৰাৰ নিৰ্দেশ মুখ্যমন্ত্ৰীৰ ইউ এছ টি এম বনাম মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা বিতৰ্ক এইবাৰ নতুন মাত্ৰা লাভ কৰিছে এবাৰ গুৱাহাটীৰ কৃত্ৰিম বানৰ সৈতে জড়িত বিতৰ্ক নহয় এবাৰ অভিযোগ জাতিগত প্ৰমাণ পত্ৰ জালিয়াতিৰ ভুৱা জাতিগত প্ৰমাণ পত্ৰৰ অভিযোগত অভিযুক্ত হৈ প্ৰমাণ পত্ৰ বাতিল হৈছিল ইউ এছ টি এমৰ আচাৰ্য মহবুবুল হকৰ এই তথ্য বুধবাৰ দিছপুৰত এক সংবাদমেলত সদৰি কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মানসিক চাপ লোৱাৰ বাবে ৰোগত আক্ৰান্ত হৈ চিকিৎসাধীন অখিল গগৈ শিৱসাগৰ বিধায়ক তথা ৰাইজৰ দলৰ সভাপতি অখিল গগৈ অসুস্থ বুধবাৰে বিধায়ক গগৈক জি এম চি এইচত ভৰ্তি কৰোৱা হয় অসুস্থতাৰ বাবে তেওঁ বুধবাৰে বিধানসভাৰ অধিৱেশনত উপস্থিত থাকিব নোৱাৰিলে জি এম চি এইচত চিকিৎসাধীন হৈ থকা বিধায়ক অখিল গগৈ স্বাস্থ্যৰ শেহতীয়া স্থিতিৰ সন্দৰ্ভত সদৰি কৰে ৰাইজৰ দলৰ সাধাৰণ সম্পাদক অলক নাথে এল পি জিৰ পৰা ক্ৰেডিট কাৰ্য পৰ্যন্ত 1 ছেপ্টেম্বৰৰ পৰা দেশজুৰি প্ৰযোজ্য হ'ব নতুন নিয়ম অহা মাহত এল পি জি গেছ চিলিণ্ডাৰ মূল্যৰ পৰা ক্ৰেডিট কাৰ্ডৰ নিয়মলৈকে সকলো ক্ষেত্ৰতে পৰিৱৰ্তন হোৱাৰ সম্ভাৱনা আছে এই পৰিৱৰ্তনৰ প্ৰত্যক্ষ প্ৰভাৱ সাধাৰণ মানুহৰ জেপৰ ওপৰত পৰিব এই পৰিৱৰ্তনসমূহে এল পি জি গেছ চিলিণ্ডাৰ দামৰ পৰা আৰম্ভ কৰি ক্ৰেডিট কাৰ্ডৰ নিয়মলৈকে সকলোকে সামৰি লৈছে লগতে চৰকাৰী কৰ্মচাৰীৰ বাবে ডিয়াৰনেছ ভাট্টা সন্দৰ্ভতো বিশেষ ঘোষণা এল পি জি চিলিণ্ডাৰ মূল্য প্ৰায়ে প্ৰতি মাহৰ 1 তাৰিখে সলনি হয় বাণিজ্যিক গেছ চিলিণ্ডাৰ আৰু এল পি জিৰ মূল্য সলনি হোৱাৰ সম্ভাৱনা আছে যোৱা মাহত এটা বাণিজ্যিক এল পি জি চিলিণ্ডাৰৰ মূল্য 8.50 টকা বৃদ্ধি কৰাৰ বিপৰীতে জুলাই মাহত 30 টকা হ্ৰাস হৈছিল এল পি জি চিলিণ্ডাৰ মূল্যৰ লগতে তেলৰ বজাৰ কোম্পানীসমূহেও বিমান ইন্ধন অৰ্থাৎ এয়াৰ টাৰ্বাইন ইন্ধন আৰু চি এন জি পি এন জিৰ মূল্য সংশোধন কৰাৰ সম্ভাৱনা আছে গতিকে প্ৰথম আগন্তুক মাহৰ প্ৰথম দিনৰ পৰা ইয়াৰ মূল্যৰ পৰিৱৰ্তন হোৱাৰ সম্ভাৱনা আছে 1 ছেপ্টেম্বৰৰ পৰা গ্ৰাহকে ভুৱা কল আৰু মেছেজ নিষিদ্ধ কৰিব পাৰিব টি আৰ আই টেলিকম কোম্পানীসমূহক ভুৱা কল আৰু ভুৱা মেছেজ ৰোধ কৰিবলৈ নিৰ্দেশ দিছে ইয়াৰ বাবে টি আৰ আইয়ে কঠোৰ নিৰ্দেশনা জাৰি কৰিছে টি আৰ আইয়ে জিঅ' এয়াৰটেল ভোডাফোন আইডিয়া ভি এছ এন এলৰ দৰে টেলিকম কোম্পানীক 30 ছেপ্টেম্বৰৰ ভিতৰত টেলিমাৰ্কেটিং কল ৰোধ কৰিবলৈ নিৰ্দেশ দিছে 7 দিনৰ ভিতৰত হ'ব অপকৰ্মৰ শাস্তি বিশেষ অধিৱেশন পাতি বিধানসভাত গৃহীত কৰোৱা হ'ব আইন ঘোষণা মুখ্যমন্ত্ৰীৰ মমতাৰ পশ্চিমবংগত প্ৰণয়ন কৰা হ'ব ধৰ্ষণ প্ৰতিৰোধী আইন 1 সপ্তাহৰ ভিতৰতে ধৰ্ষণকাৰীক চৰম শাস্তি দিয়াৰ ব্যৱস্থাৰে অনা হ'ব নতুন আইনত ধৰ্ষণ প্ৰতিৰোধী নতুন বিধেয়ক উত্থাপন তথা আইন প্ৰণয়নৰ বাবে অহা সপ্তাহত পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে জৰুৰীভাৱে বিধানসভাৰ বিশেষ অধিৱেশনৰো আহ্বান জনাইছে নতুন বিধেয়কৰ বাবে মমতা বেনাৰ্জীয়ে অহা সপ্তাহতে পশ্চিমবংগৰ বিধানসভাৰ আহ্বান কৰিছে আৰু বিধানসভাত এই জৰুৰীকালীন অধিৱেশনতে ধৰ্ষণ প্ৰতিৰোধী বিধেয়ক উত্থাপন কৰা হ'ব 7 দিনৰ ভিতৰতে ধৰ্ষণকাৰীক চৰম শাস্তিৰ প্ৰদানৰ বিধানৰ এই ধৰ্ষণ প্ৰতিৰোধী আইন উত্থাপন কৰা হ'ব